নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম Ctet পৰীক্ষাত অহা মেথমেটিকেল পেডাগজি কেইটামান প্ৰশ্নৰ বিষয়ে। প্ৰথমটো প্ৰশ্ন হৈছে এ টাস্ক এছাইন টু দ্য ক্লাছ 8 ষ্টুডেণ্ট ইজ এজ ফলোজ। এটা টাস্ক এছাইন কৰা হৈছিল ক্লাছ 8ৰ ষ্টুডেণ্টৰ কাৰণে। এছাইনমেণ্টটো হৈছে এন অপেন বক্স ইজ টু বি মেড আউট অফ এ মেটেলিক শ্বীট of 50 cm into 65 cm length and breadth of the box is 30 cm and 15 cm respectively. What is the possible height of the box? Also find the volume of the box. This task refers to এটা আমাৰ অপেন বক্স দিয়া আছিলে মেটেলিকৰ, তাৰ আমাৰ লেংথ ব্ৰেড দিয়া আছে, ইয়াৰ পচিবল হাইট উলিয়াব কৈছে আৰু আমাক ভলিউম উলিয়াব কৈছে। এনেকুৱা ধৰণৰ টাস্কটোৱে কেনেকুৱা কি ৰিফাৰ কৰে? লোৱাৰ লেভেল কগনিটিভ ডিমাণ্ড এজ ইট ৰিকুৱাৰ্ড দ্য নলেজ অফ ফৰ্মুলে অফ ভলিউম অফ কিউবইড। Lower level of cognitive demand as there is no connection between concept involved and procedure required. High level of cognitive demand as the problem can be solved by making diagrams and connection between many possible situations. Higher level of cognitive demand as it requires the use of conceptual understanding that underline the procedure to complete the task. এই ক্ষেত্ৰত আমাৰ অপশ্যন 4টো শুদ্ধ হ'ব। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ। এ টিচাৰ কণ্ডাক্ট এ ডিবেট ইন দ্য ক্লাছ অন দ্য ফলোয়িং টপিক। এজন টিচাৰে এটা ডিবেট কণ্ডাক্ট কৰিলে তলত দিয়া টপিকটোৰ ওপৰত। টপিকটো হৈছে 0 ইজ দ্য most significant number. She encourages every child to express his her view on the topic the teacher is. টিচাৰজনে ডিবেটটো কণ্ডাক্ট কৰিলে 0 ইজ দ্য most significant number ওপৰত। তেওঁ প্ৰত্যেকজন শিক্ষাৰ্থীয়ে যাতে তেওঁলোকৰ ভিউটো ৰাখে সেই ক্ষেত্ৰত তেওঁ এনকাৰেজ কৰিলে। টিচাৰজনে কি কৰিব বিচাৰিছে? অপশ্যন দিছে মেকিং হাৰ ক্লাছৰুম মোৰ কমিউনিকেটিভ এণ্ড ৰিফ্লেক্টিভ, passing her time as students are not in mood of studying, using her mathematics class as life skill class to develop value of argument among the children, inducing problem solving skill among the children. তেওঁ কি কৰিব বিচাৰিছিলে? অপশ্যন 1টো শুদ্ধ হ'ব, মেকিং হাৰ ক্লাছৰুম মোৰ কমিউনিকেটিভ এণ্ড ৰিফ্লেক্টিভ। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ। হুইচ অফ দ্য ফলোয়িং কনচিডাৰ্ড এজ দ্য কেৰেক্টাৰিষ্টিক অফ এন এফেক্টিভ মেথমেটিক ক্লাছৰুম। তলতীয়াৰ ভিতৰত কোনটো আমি কনচিডাৰ কৰিম এফেক্টিভ মেথমেটিকেল ক্লাছৰুমৰ ক্ষেত্ৰত? অপশ্যন দিছে গ্ৰুপ ৱৰ্ক এণ্ড গ্ৰুপ প্ৰব্লেম ছলভিং ইজ ডিছকাৰেজ। ইট ইজ এমফেচাইজ দ্য ডেট মেথমেটিক্স ইজ এছেঞ্চিয়েল এ concrete subject. Multiple ways of approaching a problem are encouraged. Steps for solving a new problem are neatly demonstrated on the board by the teacher. এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন 3টো। Multiple ways of approaching a problem are encouraged. ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ। কনচিডাৰ দ্য ফলোয়িং স্পেচিফিক অবজেক্টিভ ষ্টুডেণ্ট উইল বি এবল টু কমপ্লিট 10 simple arithmetic problem accurately on a handheld electronic calculator quickly. The objective belong to. আমাৰ তলত এটা অবজেক্টিভ দিছে যে কি ষ্টুডেণ্টে কি কৰিব পাৰে? কমপ্লিট কৰিব পাৰে 10 চিম্পল এৰিথমেটিক একুৰেটলি তেওঁলোকে ইলেক্ট্ৰনিক কেলকুলেটৰ সহায়ত পটাপট কৰিব পাৰে। এইটো আমাৰ কি বুজাইছে? অবজেক্টিভটো কি বিলং কৰিছে? articulation level of psychomotor domain, organization level of affective domain, precision level of psychomotor domain, responding level of affective domain. এইটো আমাৰ অপশ্যন 1টো শুদ্ধ হ'ব, articulation level of psychomotor domain. ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ। এ মেথমেটিক টিচাৰ ইজ অবজাৰ্ভিং ষ্টুডেণ্ট ৱৰ্কিং ইন এ গ্ৰুপ. His observation is focused on collaboration and cooperation in the group, concentration and interest of each student and participation of individual student in the activity. Through this activity he is. এজন মেথমেটিক টিচাৰে অবজাৰ্ভ কৰিলে যে ষ্টুডেণ্টসকলে যেতিয়া গ্ৰুপত কাম কৰে তেওঁলোকে মোৰ কলাবৰেশ্যন আৰু কোঅপাৰেশ্যনত আৰু কৰি সিহঁতে খুব ইণ্টাৰেষ্ট কৰি মানে সেইটো ইণ্টাৰেষ্ট দি কৰে আৰু সিহঁতৰ শিকাত ভাল হয়। এইটো ক্ষেত্ৰত এই যে এক্টিভিটিটো কৰিব দিছে এইটো কিহৰ ক্ষেত্ৰত ভাল হ'ব? ইউজিং ফৰ্মেটিভ এছেছমেণ্ট টু এছেছ দ্য ষ্টুডেণ্ট, ইউজিং ছামেটিভ এছেছমেণ্ট টু এছেছ দ্য ষ্টুডেণ্ট,
giving training to the student to work in group, giving training to the student in life skill. এইটো আমাৰ ফৰ্মেটিভ এছেছমেণ্ট হ'ব ষ্টুডেণ্টসকলক এছেছ কৰিবৰ কাৰণে। গতিকে আমাৰ অপশ্যন 1 টো শুদ্ধ হ'ব। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ, ছামেটিভ এছেছমেণ্ট অফ দ্য ইউনিট মেজাৰেশ্যন কেন বি থ্ৰু। ছামেটিভ এছেছমেণ্ট কৰিছে কোনটো মেজাৰেশ্যনৰ ক্ষেত্ৰত, তলৰ কোনটো শুদ্ধ হ'ব? প্ৰজেক্ট ৱৰ্ক, মেথ লেব এক্টিভিটি, পেপাৰ পেঞ্চিল টেষ্ট, ICT এক্টিভিটি। যিহেতু ছামেটিভ এছেছমেণ্ট কৰিছে গতিকে আমাৰ পেপাৰ পেঞ্চিল টেষ্ট হ'ব, অপশ্যন 3 টো শুদ্ধ হ'ব। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ, one of the major reasons for student failure in mathematics at school level is that our assessment process. আমাৰ বহুত সংখ্যক শিক্ষাৰ্থীয়ে আমাৰ মেথমেটিক্স ছাবজেক্টত ফেইল কৰে স্কুল লেভেলত। ইয়াৰ কাৰণটো হৈছে এমফেচাইজ অন টেষ্টিং অন প্ৰচিডিউৰেল নলেজ দেন মেথমেটিচাইজেশ্যন অফ এবিলিটি ইজ জেণ্ডাৰ বাইজ এণ্ড আস্ক প্ৰব্লেম relevant to boys' interest, is more subjective in nature and less or no objective type of question are included, give more weightage to formative assessment than summative assessment. এইটো আমাৰ অপশ্যন 1 টো শুদ্ধ হ'ব, emphasize on testing of procedural knowledge than mathematization of abilities. ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ, ইন ক্লাছ 6 টিচাৰ গিভ এ টপিক ফৰ ডিবেট এজ ফৰ্মেটিভ এছেছমেণ্ট টাস্ক। এজন শিক্ষকে ক্লাছ 6ৰ শিক্ষকে এটা টপিকৰ ওপৰত ডিবেট অনুষ্ঠিত কৰিছে ফৰ্মেটিভ এছেছমেণ্টৰ কাৰণে। টপিকটো হৈছে হিন্দু আৰবিক নিউমাৰেলছ আৰ মোৰ পাৱাৰফুল দেন ৰোমান নিউমাৰেলছ। অবজেক্টিভ অফ দিছ FA এক্টিভিটি ইজ টু এছেছ। এই যে অবজেক্টিভটো আছে এইটো ফৰ্মেটিভ এছেছমেণ্টৰ এক্টিভিটিটোৱে কোনটো বুজাইছে? অপশ্যন দিছে নলেজ, এনালাইচিছ, ক্ৰিয়েটিভিটি, আণ্ডাৰষ্টেণ্ডিং। এইটো আমাৰ এনালাইচিছ হ'ব, গতিকে অপশ্যন 2 টো শুদ্ধ হ'ব। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ, হুইচ ওৱান অফ দ্য ফলোয়িং এছেছমেণ্ট ষ্ট্ৰেটেজিজ ইজ বেষ্ট সুইটেড টু এছেছ দ্য মেথমেটিকেল ক্ৰিয়েটিভিটি ইন লাৰ্ণাৰ। তলত দিয়াৰ ভিতৰত কোনটো ষ্ট্ৰেটেজি বেষ্ট হয় মেথমেটিকেল ক্ৰিয়েটিভিটি লাৰ্ণাৰ ক্ষেত্ৰত? ইনভেষ্টিগেটিভ প্ৰজেক্ট, এনুৱেল এক্সামিনেশ্যন, ফিল্ড ট্ৰিপ, অলিম্পিয়াড এক্সামিনেশ্যন। এইটো আমাৰ অপশ্যন 1 হ'ব, ইনভেষ্টিগেটিভ প্ৰজেক্ট। ইয়াৰ পাছৰ প্ৰশ্নলৈ আহিছোঁ, হুইচ অফ দ্য ফলোয়িং এছেছমেণ্ট ষ্ট্ৰেটেজি কেন বি ইউজ টু এছেছ লাৰ্ণাৰ ইণ্টাৰেষ্ট এণ্ড এটিটিউড টু মেথমেটিক্স? অৰেল টেষ্ট, পেপাৰ পেঞ্চিল টেষ্ট, ক্লাছ পাৰ্টিচিপেশ্যন, চেকলিষ্ট, পোৰ্টফলিঅ', পেপাৰ পেঞ্চিল টেষ্ট, চেকলিষ্ট, পোৰ্টফলিঅ', প্ৰজেক্ট, ক্লাছ পাৰ্টিচিপেশ্যন, পোৰ্টফলিঅ', প্ৰজেক্ট, পেপাৰ পেঞ্চিল টেষ্ট। আমাৰ এইটো অপশ্যন 3 টো হ'ব, চেকলিষ্ট, পোৰ্টফলিঅ', প্ৰজেক্ট, ক্লাছ পাৰ্টিচিপেশ্যন। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।